সংবিধানৰ নামত শপত লোৱা গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে মুখ্যমন্ত্ৰী হোৱা আমাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী গৰাকীৰ মুখত এনেকুৱা ধৰণৰ অশুভ ৰাজনৈতিক পৰম্পৰাৰ ধৰণৰ অপসংস্কৃতিৰ কথা বতৰাবিলাকে শুবা নাপায়। আমি আশা কৰিম যে যিটো মেণ্ডেট অসম বিধানসভাৰ সংখ্যাই দিছে আৰু অসম বিধানসভাৰ বিৰোধীৰ যিটো শক্তি সেইটো ৰাইজে বনাই দিয়া শক্তি, এটা ৰাইজে বিচাৰিছে যে বিৰোধী উমৈহতীয়াভাৱে এগৰাকী প্ৰাৰ্থীক আমি ৰাজ্যসভালৈ প্ৰক্ষেপ কৰিব লাগে, এই সংখ্যাটোৰ নিৰ্ধাৰণ কৰিছে ৰাইজে। গতিকে ৰিপুণ বৰা ডাঙৰীয়াক বা কংগ্ৰেছক প্ৰত্যাহ্বান জনোৱা নহয়, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথা বতৰাবিলাকে অসমৰ ৰাইজক ভেঙুচালি কৰিছে, গণতান্ত্ৰিক প্ৰক্ৰিয়াটোক ভেঙুচালি কৰিছে, গণতান্ত্ৰিক পৰম্পৰাক ভেঙুচালি কৰিছে আৰু এই গোটেই প্ৰক্ৰিয়াটোত এটা অপসংস্কৃতি সৃষ্টি কৰিবৰ কাৰণে তেওঁ যাতে কোনো ষড়যন্ত্ৰত লিপ্ত নহয় তাৰ কাৰণে আমি তেখেতক আহ্বান জনাইছোঁ। চাওক, মাষ্টাৰ মাইণ্ড একেজনেই, যিবিলাক আমাৰ কংগ্ৰেছ দলত সেই সময়ত ময়ো বিধায়ক আছিলোঁ, আমাৰ এইবিলাকৰ সন্মতি নাছিল, একেজনেই মাষ্টাৰ মাইণ্ড। সেই মাষ্টাৰ মাইণ্ডজনক আজি চলে বলে কৌশলে মুখ্যমন্ত্ৰী আসনত বহিছে, ৰাইজে বহোৱা নাই, গতিকে তেওঁ তেনেকুৱা ধৰণৰ পদক্ষেপৰ পৰা আঁতৰি থাকিব বুলি মই এইকাৰণেই ভাবিছোঁ যে কেইদিনমানৰ আগতে মুখ্যমন্ত্ৰীয়ে সম্বোধন সংবাদ মাধ্যমত কৈছিলে যে ইলেকশ্যনত ভাল মানুহবিলাকে ইলেকশ্যন খেলিব লাগে। গতিকে আমি জানে, সকলোৱে জানে ৰিপুণ বৰা ডাঙৰীয়াৰ ৰাজ্যসভাত ভূমিকা কি আছিলে, ৰাজ্যখনৰ বিভিন্ন স্পৰ্শকাতৰ বিষয়বিলাকত তেখেতৰ স্থিতি কি আছিলে আৰু এই বিভিন্ন বিৰোধী শক্তিবিলাকক একত্ৰিত কৰাৰ ক্ষেত্ৰত তেখেতৰ স্থিতি কি আছিলে। গতিকে গণতন্ত্ৰত বিৰোধী শক্তিশালী হোৱাটো ৰাইজৰ বাবে প্ৰয়োজন, বিৰোধীৰ কণ্ঠ শক্তিশালী হোৱাটো ৰাইজৰ বাবে প্ৰয়োজন আৰু সেই কামেই আমি কংগ্ৰেছে কৰিবলৈ ওলাইছোঁ। ৰাইজৰ আশীৰ্বাদ আছে, মাননীয় বিধায়কসকলৰ সমৰ্থন আছে, গতিকে কোনে কিভাবে কি কয় কৈ থাকক, আমি সেইটো লৈ চিন্তিত নহয়। আমাৰ প্ৰাৰ্থী যে জিকিব আমি নিশ্চিত।